নমস্কাৰ কৃষক বন্ধুসকল, চাই লাইফষ্টাইললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু যোৱা ভিডিঅ'টোত আপোনালোকে গমেই পাইছে যে আমি দানা কাক কিমান দিব লাগে, যেনে ধৰ পিগলেটৰ অৱস্থাত আমি কিমান দানা দিব লাগে আৰু গ্ৰ'ৱাৰ অৱস্থাত কিমান দানা দিব লাগে, ফিনিচাৰক কিমান দানা দিব লাগে। তো আপোনালোকে গোটেইখিনি চালে গম পাব। আৰু যদি কোনোবাই চোৱা নাই তো যোৱা ভিডিঅ'টোত আপোনালোকে এটা NRCP ৰাণীৰ মানে একদিনীয়া প্ৰশিক্ষণৰ আপোনালোকে ভিডিঅ' বৰ্তমান মই দি আছোঁ। তো এই ভিডিঅ'টোত বিশেষকৈ মানে আমি গাভিনী অৱস্থাত বা ছাৰ্ভিচ দিয়াৰ পাছত আমি কেনেকৈ দানা দিলে আমাৰ পোৱালি উৎপাদনৰ বেছি হ'ব তাৰ ওপৰত মানে বেছি শিকোৱা হৈছে। আৰু আমি দানা কেনেকৈ দিম, আমি গাভিনী অৱস্থাত বা পোৱালি হোৱাৰ পাছত আমি কেনেকৈ দানা দিম যাতে মানে গাখীৰৰ মাত্ৰাটো ঠিকে থাকে। তো এইখিনি কথা বুজাবলৈ চেষ্টা বুজাইছে, গোটেইখিনি ভালদৰে শিকাইছে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এটা আপোনাক ভাল খবৰ দিব ওলাইছোঁ, আজিৰ পৰা মই এটা NLMৰ আণ্ডাৰত ভেটেনেৰি বিভাগত এটা ট্ৰেইনিং লৈ আছোঁ। আৰু এটা তো আপোনালোকক ফটোত দেখা পাইছে চাগে। তো আজিৰ পৰা ষ্টাৰ্ট হৈছে, এইটো 3দিনীয়া প্ৰশিক্ষণ হয়। NLMৰ যে নেশ্যনেল লাইভ ষ্টক মিছন, তো তাৰ আণ্ডাৰত হয়। আৰু মই 2021 নামটো দিছিলোঁ ভেটেনেৰিত, আমাৰ ওচৰৰ ভেটেনেৰিত। আৰু এতিয়াহে বৰ্তমান মোক মাতিছে, 3দিনীয়া আমাৰ মিৰ্জাত হৈছে বৰ্তমান 3দিনীয়া প্ৰশিক্ষণ এটা। তো তাতে পাৰ্টিচিপেট কৰি আছোঁ বৰ্তমান। আৰু সেইখিনিও অভিজ্ঞতা আপোনালোকক শ্বেয়াৰ কৰিম গোটেইখিনি। তো এদিনতে কৰা সহজ নহয়, কাৰণ বহুতখিনি বেছিকৰ পৰা শিকাইছে বৰ্তমান। আৰু তো অভিজ্ঞতা আপোনালোকে লৈ থাকিব, কাৰণ অভিজ্ঞতা নহ'লে যিকোনো কাম কেতিয়াও ছাকচেছ নহয়। তো আৰু মোৰ ভিডিঅ'টো যোনে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তো ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকে ছাবস্ক্ৰাইব নকৰে, আৰু তেতিয়াহে মোৰ মনত এটা ভিডিঅ' বনাবলৈ উৎসাহ আহিব। আৰু আপোনালোকে যাতে শ্বেয়াৰ কৰে আৰু ভিডিঅ'টো যাতে স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই, তেতিয়াহে গোটেই কথাখিনি ভালদৰে বুজি পাব। তো ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আপোনালোকে শেষলৈকে চাই থাকক। সেইকাৰণে পোৱালি দানাত আপোনালোকে চয়াবিন মিলটো ব্যৱহাৰ কৰক। তিল অইল কেক, চিচাম অইল কেক যিটো আছে, তিল অইল কেকটো বহুত ভাল হয় পোৱালিৰ কাৰণে, আপোনালোকে সেইটো দিব পাৰে। বাদামৰ পুলি হয়তো ভাল হয়, গতিকে সেইটো দিব পাৰে। মাছৰ গুড়িটো দিব পাৰে। তাৰপিছত মলাচেছ আমাৰ যিটো জাগাৰী গুড় যিটো আছে, গুড়টো আপোনালোকে দিব পাৰে। মিনাৰেল মিক্সাৰ যিটো থাকিব, লাইচিন মিঠৈ আৰু ফাইনেন্স এইকেইটা দিব পাৰে। আৰু এটা আছে ফাষ্টিং ৰেচিপি। আপোনাৰ পোৱালিৰ সংখ্যা আপোনালোকে বঢ়াব লাগিব। পোৱালিৰ সংখ্যা বাঢ়িলে আপোনালোকৰ হেৰি হ'ব, প্ৰফিট হ'ব, হয় নাই? এটা পোৱালি বঢ়াবলৈ 4,000 টকা বা 5,000 টকা আপোনালোকৰ প্ৰফিট হ'ব। পোৱালিৰ সংখ্যা আপোনালোকে কেনেকৈ হ'ব? এই ফাষ্টিং ৰেচিপিটো সেইকাৰণে ইম্পৰ্টেণ্ট। ছাপ'জ পোৱালি জন্ম পালে বা ক'ৰবাৰ পৰা আপোনালোকে কিনি আনিলে, তাৰ ডেট অফ বাৰ্থটো ইম্পৰ্টেণ্ট। যেতিয়া 6 মাহ হয়, 6 মাহত তাৰ সোমোৱাৰ আগে, কাৰণ 15 দিনমান আগৰ পৰা দানা ল'লে প্ৰটিনৰ মাত্ৰাটো বঢ়াব লাগিব। তাতে আপোনালোকৰ মিনাৰেল মিক্সাৰ ভিটামিনটো বঢ়াব লাগিব। সেইটো বঢ়োৱাৰ ফলত কি হ'ব, যেতিয়া গাহৰিজনী ভিতৰত আহিব, গৰম হ'ব, তেতিয়া অভুলেশ্যন যেতিয়া হয়, তাৰমানে কণী মাত্ৰাটো বাঢ়ি যায়। সেইটো অভুলেশ্যন কণী কৰিব। যেতিয়া আপোনালোকে AI কৰিব, ছাৰ্ভিচ দিব গাহৰি কণী, তেতিয়া তাৰমানে কি হয়, পোৱালি সংখ্যাটো হয়। এটলিষ্ট এটাৰ পৰা 2টা পোৱালি আপোনালোকে বেছি কৰিব। যিটো আপুনি খৰচ কৰিলে, এই 15 দিনৰ পৰা যিটো অকল মিনাৰেল মিক্সাৰ প্ৰটিনৰ মাত্ৰাটো বঢ়ায়, সেইখিনি যিখিনি আপুনি 15 দিনত খৰচ কৰিলে, আপুনি 2টা পোৱালি কাটি দি কি আপুনি 5 টাইমছ বা 10 টাইমছ প্ৰফিট বেছি হ'ব। খৰচটো যিখিনি কৰিলে, তাতে 10 টাইমছ আপোনাৰ প্ৰফিট হ'ব। গতিকে সেইটো আপোনালোকে কৰিব। গতিকে সেইটো কি ৰেগুলাৰ প্ৰেক্টিচ আপোনালোকে কৰিব। ফাষ্টিং ৰেচন সেইটো যিটো আছে, তাৰে পৰা আপোনালোকে পোৱালি লগাই আছে, সকলোৱে আপোনালোকে প্ৰেক্টিচ কৰক। এজনী নকৰিব প্ৰেক্টিচ, আপোনালোকে 2টা কৰি লওক, নিজে ট্ৰায়েল কৰি লওক। যেতিয়া আপোনাৰ পোৱালি যাবে, তেতিয়া মোক কৈ দিব, যিজনে আপুনি এইটো প্ৰেক্টিচ কৰিছে, 2জনী গাহৰি পোৱালি বেছিকৈ পাইছে, সেইজনী পোৱালি। তাৰপিছত আপোনালোকে নিজে আপুনি প্ৰমাণ কৰি দিব পাৰে, তাৰে ঘৰত ব্ৰিডিঙৰ কাৰণে সুবিধা। ঠিক আছে, সেইটো কৰি দিব। তাৰপিছত আপোনাৰ স্কিমিং হ'ল, তাৰমানে যেতিয়া গাহৰিজনী গাভিনী হ'ল। আৰু এটা আছে, এইটো যেতিয়া ব্ৰিডিং কৰাৰ পিছত এটা আকৌ আছে, পোৱালি সংখ্যা বৃদ্ধি কৰাৰ কাৰণে। যেতিয়া আপুনি AI কৰাব বা মতা গাহৰি লগালে, যিদিনাৰ পৰা লগালে
সিদিনাৰ পৰা 21 ডেইজলৈ আপোনালোকে যিটো দানা দিব দানাটো কম পৰিমাণে দিব কিন্তু দানাৰ মাত্ৰাটো বন্ধ কৰিব সাপোজ ডেইলি ৰিকুৱাৰমেণ্ট 2 কেজি দানা হয় 2 কেজি দানাই লাগিব কিন্তু 2 কেজি দানাটো ডিভাইড কৰিব মানে মাল্টিপুল টাইপ কৰিব যেনেকৈ আপুনি দুবাৰ খুৱাই আছে এতিয়া 5 বাৰ খুৱাই আছে 5 বাৰত তাৰমানে আপুনি 2 কেজি দানা শেষ কৰিব গতিকে সেইটো হিচাপত আপুনি খুৱাব সেইকাৰণে ক'ব লাগে প্ৰথম 21 দিনত মানে কি হয় মানে যিবিলাক ফাৰ্টিলাইজ বহা আছে মানে হেৰি হৈছে সৰু পোৱালিবিলাক সেইবিলাক মানে মাকৰ গৰ্ভা হয় উপঙি থাকে প্ৰথম ষ্টেজত এটা পানী যিটো থাকে ইউটেৰাইন ৱাটাৰ যিটো আছে সেই পানীত উপঙি থাকে তাৰমানে ইনপ্লেণ্ট নহয় মানে চালৰ লগত লাগি নাথাকে গতিকে সেই টাইমত যেতিয়া দানাটো বেছিকৈ খাব দানাটোৰ লগত পানীও খাব তেতিয়া পেটৰ ভলিউমটো বাঢ়িব তেতিয়া তাৰমানে গৰ্ভা হয় প্ৰেছাৰে থাকে প্ৰেছাৰ পৰাৰ ফলত কি হয় সেই সৰু সৰু ফাৰ্টিলাইজ বহা যিবিলাক আছে সেইবিলাক মৰি যায় আৰু মানে 15-20% ফাৰ্টিলাইজ বহা ৰাইজ সেইটা মৰি যায় গতিকে পোৱালি সংখ্যাটো তেতিয়া কমি যায় যদি বেছি মাত্ৰাত আপোনালোকে খানাটো পায় গতিকে যদি কম মাত্ৰাত যদি আপোনাৰ একো নাই অকল মেনেজমেণ্ট তাতে আকৌ আপোনাৰ ইনপুটো নাই বেছি একো হেৰি নাই অকল মেনেজমেণ্ট কৰিলে দুটা পোৱালিৰ সংখ্যা আপোনালোকে বেছিকৈ কৰে আৰু 21 দিনৰ পিছত আকৌ নৰ্মেল ষ্টেজলৈ যাওক দুবাৰ খুৱাই মৰ্ণিং ইভিনিং দুবাৰতে আপোনালোকে লাষ্ট ষ্টেজ মানে গাহৰিৰ মানে কি গৰ্ভধাৰণৰ টাইম পিৰিয়ডটো হৈছে 114 দিন প্লাছ মাইনাছ 2 ডেজ মানে 3 months 3 weeks 3 days প্লাছ মাইনাছ 2 days মানে সেইটো হেৰি থাকে তাৰমানে 114 দিন টাইমিঙত যিটো হয় তাৰে তাৰমানে আপোনাৰ 25 দিন বা একমাহ আগৰ পৰা আপোনালোকে কি হ'ব গাহৰিজনীক মানে কি হ'ব সেই টাইমত মানে পোৱালিবিলাক মানে মুখৰ গৰ্ভ হয় মানে বেছি ডাঙৰ হৈ যায় সিহঁতৰ নিউট্ৰিয়েণ্ট ৰিকুৱাৰমেণ্টটো বাঢ়ি যায় খাদ্যটো বেছিকৈ বাঢ়ে কিন্তু পেটত যেতিয়া গৰ্ভপাত যেতিয়া পোৱালিৰ সংখ্যা বাঢ়িব সিহঁতৰ ওজনটো বাঢ়িব তেতিয়া পেটৰ হেঁচাটো কৰে পেটৰ মানে যিটো ভলিউম আমাৰ যিটো বস্তুটোৰ ভলিউম তেতিয়া মানে কমি যায় কমি যোৱাৰ ফলত কি হ'ব মাকজনী বেছি খাব নোৱাৰে গাভিনী অৱস্থা তেতিয়া আপোনালোকে কি কৰিব মাকজনী খুৱাবই লাগিব পোৱালিবিলাক আছে মাকৰ গাখীৰৰ প্ৰডাকশ্যন ফিউচাৰত হ'ব লাগিব গতিকে সেইটোত আপুনি কি কৰিব লাগিব মই যে কৈছিলোঁ এটা অইল দিয়াৰ কাৰণে অইলটো সেইকাৰণে দিব লাগে যাতে এনাৰ্জি তাৰমানে অইলত আমি যিবিলাক অইল খাই থাকোঁ যে আমি যিটো ভাত খাই থাকোঁ ভাতত আমি এৰাউণ্ড 3500 কিলো কেলৰি এনাৰ্জি থাকে আৰু অইলটো যিটো আছে 8000 কিলো কেলৰি এনাৰ্জি আপুনি ভাবি চাওক 3500 আৰু 8000 কিলো গতিকে এই 8000 কিলো কেলৰি যেতিয়া আপোনাৰ দানাত আহিব আমি দানাত কিমানখিনি আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ 3 পৰা 4 কেজি মানে 100 কেজি দানাত আমি ব্যৱহাৰ কৰিব পাৰোঁ তেতিয়া সেইটো যেতিয়া কি হয় এনাৰ্জি ডেঞ্চিটি বাঢ়ি যাব যিটো এনাৰ্জি ৰিকুৱাৰমেণ্ট আছে সেইটো ফুলফিল আৰু দানাটো সদায় যেনেকৈ এই ফাৰ্ষ্ট মানে ব্ৰিডিঙৰ টাইমত যে 21 দিন আপোনালোকে দিলে যে কম মাত্ৰাৰ ফ্ৰিকুৱেঞ্চি বঢ়াই দিলে 2 কেজি দানাই দিলে সেই প্ৰেগনেঞ্চিৰ টাইমত আপুনি 2 কেজি বা 2.5 কেজি দানাই লাগিলে সেইটোও তেনেকৈ দিব মানে লাষ্ট ষ্টেজত তাতে গাহৰিজনীয়ে খায় আৰু অইলটো দিব লাগিব আপুনি সেইটো কৰিলে কি হ'ব পোৱালিৰ সংখ্যাটো বাঢ়িব আৰু একে ইউনিফৰ্ম চাইজৰ পোৱালি জন্মৰ আপুনি পাব মানে কাম এটা সৰু এটা ডাঙৰ এনেকুৱা নহয় আৰু গাহৰি মাইকীজনী গাখীৰৰ মাত্ৰাটো বাঢ়িব পোৱালিৰ গ্ৰোথটো ভাল হ'ব ইনিচিয়েল যেতিয়া পোৱালি দিয়াৰ দিনা তাৰমানে মাইকীজনীয়ে বেছি নাখায় খানা আপোনালোকে কি হ'ব খানা মানে কি তথাপি আপোনালোকে দিব লাগিব অকণমান কি কৰিব অকণমান লিকৱাৰ্ম ৱাটাৰ মানে আমি যেনেকৈ পানী খাওঁতে গৰম পানী খাওঁ সেই গৰম পানীতে আপোনাৰ জাগাৰী যিটো গুড় আছে গুড় অকণমান মিক্স কৰি দিলে সাপোজ আমি 100 গ্ৰাম গুড় মিক্স কৰি দিলে তাৰ লগত 0.5 কেজি বা 1 কেজি চাপৰ মিক্স কৰি দিলে অকণমান মিনাৰেল মিক্স কৰি গাহৰিজনীক অফাৰ কৰিব খাই খালে নাখালে পেলাই দিব নেক্সট দিনাও তেনেকৈ দিব খালে থাৰ্ডৰ দিনৰ পৰা একদম ছেকেণ্ড দিনৰ পৰা খোৱা আৰম্ভ কৰে তো ছেকেণ্ড বা থাৰ্ড দিনৰ পৰা নৰ্মেল অৱস্থালৈ আহি আৰু গাহৰিজনীৰ সেইটো হিচাপত ভালদৰে খানা খুৱাই থাকিব লাগিব আৰু প্ৰথম দিনা যিটো গাখীৰ পোৱালিজনী মাইকী গাহৰিৰ যিটো গাখীৰ ওলাব সেইটো কলেষ্ট্ৰল বুলি কয় সেইটো মানে পোৱালিবিলাক যিমান পাৰে সিমান খুৱাব সেইটো খোৱালে মানে ভেকচিন দিয়াৰো আৱশ্যক আপোনালোকৰ বহুতেৰে চাগৈ এনেকুৱা হয় আপোনালোকে চাগৈ ভেকচিন মানে অকল কৰোণাৰ ভেকচিনে লৈছে চাগৈ আৰু এটা যিটো স্মল পক্সৰ ভেকচিন আছে সেইটোৱে লৈছে আৰু লোৱা নাই যেনেকৈ মোৰ তেনেকুৱা হয় আপোনাৰ সৰুতে ক'ত ভেকচিন দিছে আজিকালি বাচ্চাবিলাকৰ মানে কিমান 10টা 15টা ভেকচিন হৈ যায় আমাৰ ৰেজিষ্টেঞ্চ কিয় হৈছে সেই টাইমত তাৰমানে কি হৈছে মাকৰ গাখীৰটো ইম্পৰ্টেণ্ট হয় সেইকাৰণে
এতিয়ালৈকে মানে 6 মাহলৈকে বেবীক যে মাকৰ গাখীৰটো খুৱাব পাৰে কিয় খুৱাব এইটো ডিজিজ ৰেজিষ্টেঞ্চৰ কাৰণে কিন্তু আজিকালিতো বহুত হেৰি সময়ৰ পৰা চেৰেলেক আৰম্ভ কৰি দিয়ে বাকী চব চলি খোৱা আৰম্ভ কৰি দিয়ে বাচ্চাবিলাক সেইকাৰণে বেমাৰ আজাৰ বেছি ৰেজিষ্টেঞ্চ কৰোঁতেও হয় নাই গতিকে আমাৰ টাইমতো একো নাছিলে ভেকচিন আমাৰ বেমাৰ এতিয়ালৈকে মোৰ বেমাৰে জ্বৰে হোৱা আপোনালোকে আচৰিত হ'ব জ্বৰ মই এতিয়ালৈকে মোৰ জ্বৰে হোৱা এনেকুৱা বেমাৰৰ কাৰণেতো সেইটো নহয় সেইটো কি আমাৰ যিবিলাক মানে লোকেল হেৰিবিলাকত আমি খাইছিলোঁ সেইবিলাকৰ কাৰণে আমাৰ ৰেজিষ্টেঞ্চ কৰাটো বেছি দিয়ে গতিকে তেনেকুৱা হয় গতিকে পোৱালি সেইকাৰণে গাখীৰটো সদায় সেইটো গাখীৰটো খাব এই কলেষ্ট্ৰল 24 আৱাৰ্ছৰ ভিতৰত যিমান খোৱা সেইটো তাৰমানে ইমিউনোগ্লোবিলিন যিটো আছে খালে মানে ডাইৰেক্টলি এবজৰ্ব হয় ব্লাডত গুচি আমাৰ ব্লাডত মানে ডাইৰেক্টলি আনি যাব নোৱাৰে তাতে বহুত মেকানিজম আছে যেতিয়া আপুনি খাদ্যটো খাইছে ভাতটো খাইছে ভাতটো খোৱাৰ লগে লগে প্ৰটিনটো যেতিয়া কণী খালে বা কিবা সেইবিলাকত যেতিয়া ভাঙি পেলাই হেৰি হ'ব সৰু মাইক্ৰ' নিউট্ৰিয়েণ্ট হয় সেইবিলাকৰ ক্ষেত্ৰতো তাৰমানে যেতিয়া আপোনাৰ ইণ্টেষ্টাইনৰ মাজেৰে আমাৰ যিটো হেৰি আছে ব্লাডত যিটো যাব সেইটোতো মেকানিজম আছে ডাইৰেক্ট এবজৰ্ব কৰিব কিন্তু ইমিউনোগ্লোবিলিন যিটো আছে মাকৰ গাখীৰ প্ৰথম গাখীৰ ডাইৰেক্টলি এবজৰ্ব সেইটো মানে এডভান্টেজ আছে গতিকে সেইটো আপোনালোকে ব্যৱহাৰ কৰিব তেতিয়া কৰিলে কি হয় আপোনাৰ ভেকচিন যিবিলাক আপোনাৰ যিবিলাক চৱাইন ফিভাৰ এইবিলাক আহে সেইবিলাকৰ আপোনাৰ হেৰিয়ে নহয় যদি আপুনি বায়'চিকিউৰিটি মেজাৰ্ছ কৰে মেইনটেইন কৰে তেতিয়া সেইবিলাকৰ ইনফেকশ্যনৰ চান্সেছ ডায়েৰিয়াৰ প্ৰব্লেমো নহয় ঠিক আছে মই আৰু বেছি হেৰি নকৰোঁ এটা তাৰমানে জাষ্ট থলুৱা খাদ্য ব্যৱহাৰ কৰি কেনেকৈ কৰিব পাৰে সেইটো বিষয়ে মই জাষ্ট কৈ আছোঁ যেনেকৈ আপোনাৰ কেবেজ আছে ৰেডিছ আছে ৰেডিছ মানে আপোনাৰ জানে কেবেজ মানে বন্ধাকবি ৰেডিছ মানে মূলাটো ঠিক আছে টাৰ্নিপ শালগম যিটো আছে শালগম আৰু এটা আছে চুগাৰ বিট আপোনাৰ চুগাৰ বিট যিটো আছে